হয় এবার মাঘ বিহুত ভেলাঘর নজলালে এখন গাঁৱৰ ৰাইজে কিয় নজলে এই ভেলাঘর আমি এই কথাখিনিকে কবলৈ গৈছোঁ আমি দিশাংকৰে কৈছোঁ এইটো হৈছে চিপাঝাৰৰ ককাইটোলাৰ এটি ভেলাঘৰ ককাইটোলাৰ ৰাইজে এই ভেলাঘৰটো নিৰ্মাণ কৰিছিলে আৰু ইয়াত ভোজ ভাত তেওঁলোকে খোৱাৰ কথা আছিলে কিন্তু এই ভেলাঘৰটো তেওঁলোকে এবাৰ নজলালে নজলোৱাৰ কাৰণ হৈছে এই ভেলাঘৰতে এহাল কপ চৰাইয়ে বাহ লৈছে আৰু কণী পাৰিছে সেইবাবে এই ভেলাঘৰটো এইবাৰ নজলাল আমি দৃশ্যাংশ দেখিছোঁ এয়া হৈছে ভেলাঘৰত বাহ লোৱা কপচৰাৰ দৃশ্য বা কপচৰাই এনেদৰে বাহ লৈছে ইয়াতে বাহ লোৱাই নহয় তেওঁলোকে এই ভেলাঘৰটোতে কণী পাৰিছে আৰু এনেদৰে এই ভেলাঘৰটোত তেওঁলোকে বাহ লৈ এনেদৰে আছে আমি পৰিৱেশ দেখিছোঁ এয়া হৈছে চিপাঝাৰৰ ককাইটোলাৰ এটি ভেলাঘৰ দৃশ্য এই ভেলাঘৰটো এইবাৰ ৰাইজে এইকাৰণে নজলালে আৰু ইয়াৰ ৰাইজসকল আমাৰ লগত উপস্থিত আছে আমি ৰাইজসকলৰ সৈতে আমি কথা পাতিম এয়া হৈছে চিপাঝাৰৰ দৃশ্য চিপাঝাৰৰ ককাইটোলাৰ ৰাইজে তেওঁলোকে ভেলাঘৰ নজলালে তেওঁলোকে কিয় নজলালে সেই বিষয়ে আমি তেওঁলোকৰ পৰা জানিম আপোনাৰ ওচৰত আহিছোঁ আপোনালোকে ভেলাঘৰটো এইবাৰ নজলালে কিয় নজলালে বা আপোনালোকে ভেলাঘৰটো এনেদৰে কিয় ৰাখিলে ধন্যবাদ আমি ভেলাঘৰটো নজ্বলোৱা এটাই কাৰণ আমি ভেলাঘৰটো খুব কষ্ট কৰি ল'ৰা ছোৱালীখিনিয়ে খুব আনন্দমনে প্ৰায় এমাহজোৰা তীব্ৰ চেষ্টাত ভেলাঘৰটো হৈ উঠিল কিন্তু উৰুকাৰ দুদিন আগত প্ৰত্যক্ষ কৰিলে তেওঁলোকে যে এহাল কপৌ চৰাইয়ে তাত বাহ লৈছে আৰু বাহ লোৱাই নহয় তাত তেওঁলোকে কণী পাৰিছে এতিয়া আমাৰ ৰাইজে আমাকো মাতি আনি ৰাইজৰ তেওঁলোকক অৱগত কৰালে কথাটো আমি সিদ্ধান্ত কৰিলোঁ সকলোৱে মিলি যে আমি কপৌ হালে পোৱালি যোগাই নিনিয়া পৰ্যন্ত আমি ভেলাঘৰটো জ্বলাৰ পৰা বিৰত থাকিম আৰু সেয়ে পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে বাহিৰতে সামান্য এটা আয়োজন কৰি ভোজ ভাত খোৱাৰ আয়োজন কৰিলে কৰি পৰৱৰ্তী কাললৈ তেওঁলোকে অপেক্ষা কৰিছে যেতিয়ালৈকে পোৱালিহাল যোগাই নিনিয়ে তেতিয়ালৈকে আমি ভেলাঘৰ নজ্বলাওঁ নিশ্চিতভাৱে আমি ইয়াৰ পৰা কথাখিনি অৱগত হ'লোঁ আমি আৰু কথা পাতিম এইসকল লোক এনেদৰে আছে এইসকল লোক হৈছে চিপাঝাৰৰ ককাইটোলাৰ লোক আৰু তেওঁলোকে এই ভেলাঘৰটো নিৰ্মাণ কৰিছিল বা তেওঁলোকে এই ভেলাঘৰটো বিহুৰ দিনা ৰাতিপুৱা জ্বলোৱা কথা আছিল কিন্তু তেওঁলোকে এই বিহুৰ দিনা ভেলাঘৰটো নজ্বলালে আমি খুৰা আপোনাৰ ওচৰত আহিছোঁ আপোনালোকে যিহেতু ককাইটোলাৰ লোক আপোনালোকে ভেলাঘৰটো বান্ধিছিলে বা ভোজ ভাত খোৱাৰ কথা আছিলে ভোজ ভাত খোৱা হ'লনে নাই বা আপোনালোকে কিয় নজ্বলালে নমস্কাৰ খুব আনন্দ কৰি পেলাই মানে ভেলাঘৰটো বনাইছিলে তথাপিতো তাতকৈও অলপ বেছি আনন্দ পোৱা যেন লাগিছে কাৰণ বন্যপ্ৰাণী কাৰণ সিহঁতে যেতিয়া ইয়াতে ভাল হৈছে আহি আমাৰো ভাল লাগিছে তথাপিতো ডেকা ল'ৰাকেইটাই অস্থায়ীভাৱে এটা ভেলাঘৰ বনাই অস্থায়ীভাৱে তাতে ভোজ ভাত খাইছে খাই তেওঁলোকে তেনেকৈ আনন্দ ভোগ কৰিছে আৰু এতিয়া বৰ্তমান যেতিয়ালৈ আমাৰ কপৌ চৰাইজনে মানে পোৱালি ফুকাই লৈ নাযায় তেতিয়ালৈ আমাৰ ভেলাঘৰটো জ্বলোৱা নহয় এই সিদ্ধান্ত আমাৰ ৰাইজৰ গতিকে ইয়াৰ পিছত আমি ব্যৱস্থা পাছত হ'ব কি ক'ব হয় আপোনালোকে ইতিমধ্যে দেখাই পাইছে আমাৰ পৰম্পৰাগত ৰক্ষা কৰি আমাৰ ককাইটোলা চুবুৰীৰ ল'ৰা ডেকা ল'ৰাখিনিয়ে ভোগালীৰ উৎসৱ পালন কৰিম বুলি এটা ভেলাঘৰ সুন্দৰভাৱে ভেলাঘৰ এটা তৈয়াৰ কৰিলে আৰু ইয়াতে ভোজ ভাত খাম বুলি তেওঁলোকে আনন্দ কৰিছিলে কিন্তু সৌভাগ্য আৰু দুৰ্ভাগ্য কোনটো কথা নাজানো অৱশ্যে ইয়াতে আহি পেলাই ল'ৰাখিনিয়ে কাম কৰি থকাৰ মাজতে উৰুকাৰ দুদিন আগত কপৌ এহালিয়ে ইয়াতে বাহ ল'লে আৰু বাহ লোৱাই নহয় পিছদিনাখনে সিহঁতে দুটা কণীও পাৰিলে আৰু তাকে সিহঁতে প্ৰত্যক্ষ কৰি ল'ৰাখিনিয়ে ভেলাঘৰটো ইয়াতে ভোজ ভাত খোৱাৰ পৰা তেওঁলোক বিৰত থাকিল আৰু ইয়াতে ভেলাঘৰটো জ্বলাই দিয়াৰ পৰাও বিৰত থাকিল পৰম্পৰাগতটো ৰক্ষা কৰিব নোৱাৰি প্ৰকৃতি প্ৰাণীৰ প্ৰতি এটা আনুগত্য বা মৰম এটা দেখুৱাই তেওঁলোকে ভেলাঘৰটো যেতিয়ালৈকে চৰাই হ'লে পোৱালি হাল যোগাই লৈ নাযায় তেতিয়ালৈকে ভেলাঘৰটো সংৰক্ষিত অৱস্থাত থাকিব বুলি আমি গোটেই ৰাইজে সিদ্ধান্ত লোৱা হৈছে নিশ্চয়ভাৱে ধন্যবাদ জনাইছোঁ আৰু ক'ব লাগিব যে যি কপৌ চৰাইহাল কপৌ চৰাইহালৰ প্ৰতি মৰম উপজাৰ বাবে চিপাঝাৰৰ ককাইটোলাৰ গাঁৱৰ লোকসকলে ভেলাঘৰটো জ্বলোৱাৰ পৰা বিৰত থাকিল আৰু এগৰাকী লোক আছে আমি তেওঁৰ সৈতেও কথা পাতিম আপোনাৰ ওচৰত আহিছোঁ এই মুহূৰ্তত আপোনাৰ অনুভৱ কেনে কপৌ চৰাই এহালে বাহ লৈছে ভেলাঘৰত আৰু আপোনালোকে ভেলাঘৰ জ্বলোৱাৰ পৰা বিৰত থাকিল কি ক'ব বৰ সুন্দৰ নিদৰ্শন এইটো এটা আমাৰ দুৰ্গৰী ককাইটোলাৰ নিবিশেই ব্যক্তিসকলে যে বন্যপ্ৰাণীৰ প্ৰতি অতি মৰম স্নেহ আছে এইটো এটা এবাৰ পৰিচয় হৈছে কাৰণ ভোগালীৰ ভোগ চলি থকাৰ সময়তে এনেকৈ ৰং তামাচা কৰি থকাৰ মাজতে ভেলাঘৰত যিটো চলে অসমবাসীয়ে গম পায় কিন্তু তাৰ পৰিৱৰ্তে কপৌ চৰাই এহালৰ প্ৰতি যিটো মৰম স্নেহ দেখুৱালে সেইটো এটা আচলতে ভাবিবলগীয়া কাৰণ আমাৰ ৰাতিপুৱা ভেলাঘৰত জ্বলাই দিয়াৰ নিয়ম আৰু পৰম্পৰা কিন্তু সেইটোকো আওকাণ কৰি সেই
মৰম লগা দৃশ্যটো উপভোগ কৰিলে তাৰপিছত আকৌ কি কৰিলে আমি ত্যাগ কৰা হ'ল যে আমি কেতিয়াও পোহালে পোৱালি মানে নজগাই বা যোগাই লৈ নোযোৱালৈকে আমি কেতিয়াও ভেলাঘৰত আমি জুই নজ্বলাওঁ। এইটো এটা সাংঘাতিক ত্যাগৰ নিদৰ্শন বুলি ধৰিব পাৰি অসমবাসীৰ কাৰণে। সৌভাগ্য আমাৰো কলকাতাবাসীৰ যে এনেকুৱা এটা দৃশ্য আমি উপভোগ কৰিব পাৰিম।